9 দিন ল'ৰাই বোৱাৰীয়ে পুবৰে ভাত দিয়া নাই খাবলৈ, আৰু মোক ভিতৰত ঘৰৰ ভিতৰত থাকিবলৈ নিদিয়ে, উলিয়াই উলিয়াই দিয়ে মোক। মোৰ স্বামীজন মৰা আজি 1 বছৰ হৈছে পূৰা, আজি ডেট সকাম সকাম নাপাতিলে, কিন্তু এতিয়া মই ক'লৈ যাম? মোৰ ওচৰত ককাই ভাই আছে, জন্মঘৰ, তাত মোৰ ককাই ভাইয়ে ভাত খুৱাইছে আজি 9 দিনে। মই ভাত মাত্ৰ এসাঁজেই খাওঁ, তাৰপৰা ৰাতি নাখাওঁ, আৰু ৰাতিপুৱা বেলাই খাওঁ অকণমান, তাকো দিয়া নাই মোক। সিদিনা মই ভাত খুজিলোঁগৈ, দৰ্জা ভুকুৱাই ভুকুৱাই, অ' জিন্তু, ল'ৰাৰ নাম জিন্তু, ল'ৰাৰ নামটো কি বুলি ক'লে? জিন্তু, জিন্তু, অ' জিন্তু, মোক ভাত কেইটামান দেচোন, ভোক লাগিছে। মই কান্দি কান্দি কৈছোঁ দৰ্জা ভুকুৱাই, কিন্তু মোক সি মুখেৰে নামাতিলে, উঠিও নাহিলে। তাৰপৰা ভাবিছোঁ মই দিনটো লঘোণা আছোঁ, মোক কিয় লঘোণে ৰাখিছ? কৈছে তই লঘোণা থাকিলে মোক কি হানি কৰি গ'ল, এনেকৈ কৈছে মোক। তেতিয়া মই কি কৰিম? এতিয়া মই ক'লৈ যাম? ৰাতি মই ককাই ভাই ঘৰলৈ যাবও নোৱাৰা হ'লোঁ, বিচনাত আৰু পানী এগিলাচ খাই মই পৰি আছোঁ ৰাতি। মোক কৈছে অঁ বোৱাৰীয়ে মোক গতিয়া গতিয়াই উলিয়াই পাকঘৰত সোমাবলৈ নিদিয়ে, এতিয়ালৈকে দিয়ে নাই মোক পাকঘৰত সোমাবলৈ। সিদিনা মই ভাতকেইটামান, ল'ৰাই ক'লে ভাতকেইটামান আছে গৰমাই খাবি, মই খাবলৈ গ'লোঁ, মোক গতিয়াই গতিয়াই উলিয়াই দিলে, গেছ চুবলৈ নিদিয়ে পাকঘৰত। এতিয়া মই কৈছোঁ মই লঘোণে পৰি থাক, কৈছোঁ আৰু লঘোণে পৰি থাক এনেকৈ ক'লে। তেতিয়া মই ভাবিছোঁ মোক ল'ৰাই আৰু ভাত নিদিয়ে খাবলৈ, সেইকাৰণে মই গাঁও সংগঠনত দিলোঁ কাগজ। গাঁও সংগঠনেও বিচাৰ নকৰে, মানে সি অপমান কৰি থৈছে আগতে, এতিয়া সেইকাৰণে মোক কেছলৈ পঠিয়াই দিলে। মোক দিলোঁ দিলোঁ এতিয়া ৰিজাৰ দিলোঁ মই, এতিয়া গোটেইখিনি লিখি ল'লে বাৰু। এতিয়া মই আকৌ ৰেজাৰখন যে দিব মই নাজানো, যে সেইখন তাতেই আছে থানাত, এই বাইদেউজনীয়ে লৈছে গৰাহাবিত, এই কণ্ট্ৰল দোকান চিনি পোৱা আমাৰ চেণ্টাৰত, এই কাষতে মোৰ ঘৰ, নীলা গেট এখন আছে, সেইখনত, সেইখনেই মোৰ ঘৰ। আপোনাৰ নামটো কি? কোষেশ্বৰী ৰাজখোৱা। ল'ৰাৰ নামটো জিন্তু? ল'ৰা জিন্তু ৰাজখোৱা, বোৱাৰী নাম মাইনু ৰাজখোৱা। এতিয়া মই ক'লৈ যাম? মোক জোঁৱাই আছে দুটা, দুজনী ছোৱালী, সিহঁতে কৈছে যে মোক লেখা নিদিলে আমি এজনেও নিনিওঁ, আমাক ভাল অংশ লেখা দিব লাগিব আৰু মাটি বাৰী সহ কৰি, তেতিয়াহে আমি পুহিম। আপোনাক এজনী মানুহ পুহিবলৈ বেছিদিন হেৰি নালাগে, ভাত ইমানকেইটা খাই বাৰী, তেনেকৈ ক'লে। এতিয়া সেইকাৰণে মোক থানালৈ পঠিয়াই দিলে, আৰু মই অকলে আহিছোঁ আৰু কি কৰিম, কিমান কষ্ট খাম মই ভাত নেখাই নেখাই, মই বেমাৰী গৈছোঁ এতিয়া। তাৰ লগে লগে মোৰ হাই প্ৰেছাৰ আছে, এতিয়া মোৰ গাড়ীত টমটমতে মূৰ ঘূৰাইছে, সেই পানী খাইছোঁ, মূৰত লৈছোঁ পানী, কি কৰোঁ আৰু। মই মানে কপালতে একে সাধিলোঁ, এটা ল'ৰা জন্ম কৰি এতিয়া মোক এই অৱস্থা কৰিছে। 9 দিন ল'ৰাই বোৱাৰীয়ে পুবৰে ভাত দিয়া নাই খাবলৈ, আৰু মোক ভিতৰত ঘৰৰ ভিতৰত থাকিবলৈ নিদিয়ে, উলিয়াই উলিয়াই দিয়ে মোক। মোৰ স্বামীজন মৰা আজি 1 বছৰ হৈছে পূৰা, আজি ডেট সকাম সকাম নাপাতিলে, কিন্তু এতিয়া মই ক'লৈ যাম? মোৰ ওচৰত ককাই ভাই আছে, জন্মঘৰ, তাত মোৰ ককাই ভাইয়ে ভাত খুৱাইছে আজি 9 দিনে। মই ভাত মাত্ৰ এসাঁজেই খাওঁ, তাৰপৰা ৰাতি নাখাওঁ, আৰু ৰাতিপুৱা বেলাই খাওঁ অকণমান, তাকো দিয়া নাই মোক। সিদিনা মই ভাত খুজিলোঁগৈ, দৰ্জা ভুকুৱাই ভুকুৱাই, অ' জিন্তু, ল'ৰাৰ নাম জিন্তু, ল'ৰাৰ নামটো কি বুলি ক'লে? জিন্তু, জিন্তু, অ' জিন্তু, মোক ভাত কেইটামান দেচোন, ভোক লাগিছে। মই কান্দি কান্দি কৈছোঁ।